নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ কাৰণে এটা ভাল খবৰ আছে। সো আমাৰ প্ৰগতিশীল বজাৰ 2 নম্বৰখন লটাৰী কাম আজি সম্পূৰ্ণ হ'ব, আজি খেলখন খেলুৱা হ'ব। গতিকে আপোনালোকে ভিডিঅটো চাই থাকক, লাইক কৰিব, শ্বেয়াৰ কৰিব, যাতে ভৱিষ্যতলৈকেও আপোনালোকে এই লটাৰীত অংশগ্ৰহণ কৰিব পাৰে। প্ৰগতিশীল বজাৰৰ লটাৰী কাম ইতিমধ্যে আমাৰ আৰম্ভ হৈছে। সো আমি এজন চিফ গেষ্ট মাতিছোঁ আমাৰ লটাৰীত অংশগ্ৰহণ কৰিবৰ কাৰণে। তেখেতে আমাৰ লটাৰীত আজি থাকিব। সো আপোনালোক গেষ্টৰ লগত চিনাকি কৰাই দিছোঁ। সো তেখেত কোনো নহয়, মিষ্টাৰ প্ৰাণজিৎ গগৈ। সো তেখেতক সম্বৰ্ধনা জনাব আমাৰ প্ৰগতিশীল বজাৰৰ একাউণ্ট ডিপাৰ্টমেণ্টটো চাই উৎপল শইকীয়া, তেখেতক সম্বৰ্ধনা জনাব। ধন্যবাদ। সো তেখেতে আমাৰ প্ৰগতিশীল বজাৰৰ বিষয়ে কিবা কয় নেকি দুআষাৰ আমি জানিব বিচাৰিম। প্ৰগতিশীল বজাৰটো এটা নতুন থিম উলিয়াইছে। থিমটো একচুৱেলি মই বহুত পচন্দ কৰিছোঁ, যিহেতু আমাৰ একচুৱেলি অসমত তেনেকুৱা এটা থিম চিন্তা কৰিব পৰা নাছিল, কিন্তু বাহিৰৰ চাইডে হৈ আছিল। মই দেখা পাইছিলোঁ চেন্নাই বা বেংগালোৰ সেইটো চাইডে আছিল, বা কিন্তু আমাৰ অসমত হোৱা নাছিল। তেওঁলোকে একচুৱেলি এটা কৰিম বুলি ওলাইছে, ভাল লাগিছে। বস্তুটো এনেকুৱা এটা যিটো নেকি আজিকালি জানি অনলাইন মানুহৰ, আজিকালি ডিজিটেল যুগত মানে সব মানুহ ডিজিটেল হৈ গৈছে, আৰু আজিকালি মেইনলি মানুহৰ এটা সম্পৰ্ক টাইম। তো সেইটো হিচাপত তেখেতে এটা বহুত ডাঙৰ এটা মানে পদক্ষেপ লৈছে, যিহেতু অনলাইন মানে অনলাইন মাৰ্কেটিং, ঠিক আছে, যিটো নেকি আমাৰ আছে যেনেকৈ ফ্লিপকাৰ্ট বা মিন্ত্ৰা বা স্নেপডিল, ঠিক তেনেকৈ তেখেতলোকে এটা নতুন ভাৰ্চন উলিয়াইছে প্ৰগতিশীল বজাৰ। তো ঘৰৰ যিখিনি যাৱতীয় বস্তু, মানে আপুনি যদি প্ৰগতিশীল বজাৰলৈ যায় তো আৰু বেলেগ মানে বেলেগ ছাইডত যাবলৈ আপোনাৰ প্ৰয়োজন নাই বজাৰ কৰিব পাৰে। যিহেতু প্ৰগতিশীল বজাৰত এতিয়া তেখেতলোকে নতুনকৈ এতিয়া গ্ৰচাৰী আইটেম মানে কিটচেনৰ কাৰণে লাগে, তো সকলোখিনি সামগ্ৰী ইয়াত আহি গৈছে অলৰেডি। আৰু নেক্সট ষ্টেপ তেখেতলোকে লৈ আছে ইয়াত মেডিচিনৰ, তো মেডিচিনৰো আহিব, প্লাছ কেলৰো আহিব। তো ভাল লাগিছে। তো যিখিনি এজন মানুহে ধৰক যিখিনি ঘৰৰ কাৰণে মানে লাগতিয়াল বস্তু সকলোখিনি প্ৰগতিশীল বজাৰতে পাব। তো আশা কৰোঁ এইটো উদ্যমেৰে চলি যোৱা, আশা আৰোগ্য উন্নতি পাব। ধন্যবাদ। তো আমাৰ এতিয়া লটাৰীৰ কাম আৰম্ভ হ'ব। তো আমি সতীৰ্থসকলক জনাইছোঁ, আমাৰ আলহীক জনাইছোঁ, যে আপোনালোকে প্ৰথমতে এই যিটো গুটিখিনি সোমাই আছে ইয়াৰ বৈয়ামটো সকলোৱে খুব ভালকৈ জোকাৰক। তিনিজনকে কৈছোঁ, তিনিজনেই জোকাৰক, হয় জোকাৰক, সকলো শইকীয়াও জোকাৰক। ধন্যবাদ। এতিয়া আমি প্ৰথমটো লটাৰীলৈ যাম, জোকাৰি আছে। আৰু আমাৰ প্ৰথম পুৰস্কাৰৰ কাৰণে আমি টানিবৰ কাৰণে অনুৰোধ জনাম প্ৰাণজিৎ গগৈ, তেখেতে প্ৰথম পুৰস্কাৰটো টানিব। তো আপোনালোকে চাই থাকক, প্ৰথম পুৰস্কাৰটো ইয়াত টানা আৰম্ভ কৰিছে, গুটি ঘূৰাই আছে, গুটি তেখেতে হিলাই আছে। তো প্ৰথম পুৰস্কাৰ টানিলে আৰু পাৰ্থৱতী শইকীয়াই প্ৰথম পুৰস্কাৰটো দিছে, কাৰ নাম ওলায় এবাৰ চাব লাগিব। শুনক পটাপট, বিনুন ওৰাং চাওঁ, নামটো দেখাই দিয়ক এবাৰ। তো প্ৰথম পুৰস্কাৰ পাইছে বিনুন ওৰাং, তেখেতৰ ঘৰ ক'ত আছে, আছেনে তাত লিখা, মিছামৰা হয় তেখেত। বিনুন ওৰাঙে প্ৰথম পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে। তেখেতে 1000 টকা আমাৰ প্ৰগতিশীল বজাৰৰ পৰা লাভ হিচাপে বা পুৰস্কাৰ হিচাপে পাবলৈ সক্ষম হৈছে। শুভেচ্ছা থাকিল বিনুন ওৰাঙলৈ। যে নেক্সট দ্বিতীয় পুৰস্কাৰ টানিবৰ কাৰণে অনুৰোধ জনাম, দ্বিতীয় পুৰস্কাৰ টানিব আমাৰ কোম্পানীৰ সতীৰ্থ, আমাৰ প্ৰগতিশীল বজাৰৰ সতীৰ্থ পাৰ্থৱতী শইকীয়াই দ্বিতীয় পুৰস্কাৰ টানিব। দ্বিতীয় পুৰস্কাৰটো আপুনি টনা আৰম্ভ কৰক, এবাৰ জোকাৰি দিয়ক, এবাৰ ভালকৈ জোকাৰি দিয়ক, ভালকৈ জোকাৰি দিয়ক, ঘূৰাই পকাই জোকাৰি দিয়ক, উল্টাই পোল্টাই জোকাৰি দিয়ক। আৰু পাৰ্থৱতী শইকীয়াই দ্বিতীয় পুৰস্কাৰটো টানিব, টানক, দেৰি নকৰিব, সোনকাল কৰক, সময় দেৰি হৈ গৈ আছে। তো দ্বিতীয় পুৰস্কাৰ তেখেতে টানা আৰম্ভ কৰিছে, দ্বিতীয় পুৰস্কাৰ এবাৰ আমি চাব বিচাৰিছোঁ কেনেকৈ টানিছে। ওলাই আহিলে দ্বিতীয়টো কি ওলাইছে, প্ৰাণজিৎ গগৈক দিয়ক, আমাৰ গেষ্টক দিয়ক, তেখেতে চাই দিব। জীৱন শইকীয়া ঢিলাধাৰী, জীৱন শইকীয়া ঢিলাধাৰী, তেখেতে দ্বিতীয় পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে। শুভেচ্ছা থাকিল জীৱন, কি আছিলে, জীৱন শইকীয়া, তেখেতলৈ শুভেচ্ছা থাকিল। এতিয়া আমাৰ তৃতীয় পুৰস্কাৰৰ কাম আৰম্ভ হ'ব। তৃতীয় পুৰস্কাৰটো এনেকুৱা ধৰণৰ, আমি যিহেতুকে মাজত এটা মাহ লটাৰী খেলাব নোৱাৰিলোঁ, সেইকাৰণে তৃতীয় পুৰস্কাৰটো আমি তিনিটা
ভাগত খেলাব বিচাৰিছো তিনিজনক আমি দিব বিচাৰিছো গতিকে আপোনালোকক কথাটো জনাইছো সো তিনিজনক আমাৰ একেলগে তিনিজনে জানিব নামটো মই কৈ দিছো উৎপল হৈকে জানিব এটা প্ৰাণজিৎ গগৈ জানিব এটা আৰু পাৰ্থপতিম হৈকে তিনিজনে তিনিটা জানিব তাৰ আগতে লোকে তিনিটা পুৰস্কাৰ একেলগে টানক যাতে তিনিজনৰ ভাগ্যখন উদয় হয় উৎপল হৈকে প্ৰাণজিৎ গগৈ আপোনালোকে টানক তিনিটা পুৰস্কাৰ একেলগে টানক তিনিজনে নুখুলিব তিনিজনে একেলগে খুলিব নুখুলিব তিনিজনে একেলগে খুলক তিনিটা পুৰস্কাৰটো আমি চাওঁ তিনিজনে একেলগে খুলক ভাল লাগিব একেলগে খুলিলে একেলগে দেখুৱালে বেছি ভাল লাগিব ঘূৰাই পকাই ধুনীয়াকৈ টানিছে আপোনালোকে দেখক তিনিজনে তিনিজনে খুলক দিব্যজ্যোতি কছাৰী গগৈ তেখেত গমাৰী হয় তেখেতলৈ শুভেচ্ছা থাকিলে জুনু বৰুৱা গোলাঘাট তেখেতে তৃতীয় পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে আৰু কোন আছিলে চালামত আলী চ' তেখেতলোক তিনিজনে একেলগে সমানে তিনিজনে ফ্লেছ কৰকচোন কছাৰীহাট ক'ৰ পৰা আছিলে কছাৰীহাট চালামত আলী জুনু বৰুৱা গোলাঘাট এইফালে দিব্যজ্যোতি কছাৰী গগৈ গমাৰী চ' আপোনালোক তিনিওগৰাকীলে আমাৰ ফালৰ পৰা গতিশীল বজাৰৰ ফালৰ পৰা শুভেচ্ছা থাকিলে তৃতীয় পুৰস্কাৰ পোৱাৰ কাৰণে আকৌ এবাৰ কৈ দিছোঁ গোটেইকেইজনৰ নামটো এবাৰ চাব বিচাৰোঁ প্ৰথম পাইছিলে কি আছিলে মিছামৰাৰ তেখেত এবাৰ উলিয়াই দিয়ক বিনু দুৰাং বিনু দুৰাং মিছামৰা দ্বিতীয় কোনে পাইছিলে নহয় জীৱন শইকীয়া ঘিলাধাৰী তৃতীয় পাইছে দিব্যজ্যোতি কছাৰী গগৈ চালামত আলী জুনু বৰুৱা চ' ইতিমধ্যে আমাৰ লটাৰীৰ কাম শেষ হৈছে আৰু আমি এটাই কথাই কওঁ প্ৰগতিশীল বজাৰৰ পৰা আপোনালোকে বজাৰ কৰক আৰু লটাৰীত পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হওক আমি বহুত কিবাকিবি দিব পৰা নাই এটাই দিছোঁ আপোনালোকে আমাক সাহস দিছে তাৰ বিনিময়ত আপোনালোকক এটা পুৰস্কাৰ দিবৰ কাৰণে সক্ষম হৈছোঁ চ' আমাৰ সতীৰ্থসকলে কিবা ক'ব বিচাৰে চ' পাৰ্থপতিম শইকীয়া আপুনি কি ক'ব বিচাৰিছিলে জনাব পাৰে আহক আমাৰ প্ৰগতিশীল বজাৰ কৰক এনেদৰে লাভান্বিত হওক যেনেদৰে এই আমাৰ যিখিনি ইয়াত পুৰস্কাৰ পাবলৈ সক্ষম হৈছে তেনেধৰণে আপোনালোকো আহক ইয়াত বজাৰ কৰক আৰু পুৰস্কাৰ পাবলৈ সক্ষম হওক ঠিক তেনেকৈ উৎপল শইকীয়া আপুনি কিবা ক'ব বিচাৰে আপোনালোকে সকলোৱে গম পাইছে আমি আজি প্ৰায় দুমাহৰ আগতে আমি আমাৰ প্ৰায় তিনিজন সতীৰ্থ কলাজ্যোতি নাথ পাৰ্থপতিম শইকীয়া আৰু উৎপল শইকীয়া মিলি টকামিল বজাৰ নামে এখন নতুন বজাৰ আমি আপোনালোকৰ মুকলি কৰিছোঁ আপোনালোকৰ সহায় সহযোগিতা আজি আমাৰ ধন্যবাদ শেষত এটা কথাই কওঁ চ' প্ৰগতিশীল বজাৰে ইমান যোৱা মাহত লটাৰী নেখেলোৱা এটাই কাৰণ আছিলে কাৰণটো হৈছে যে আমাৰ কিছুমান নথি পত্ৰৰ প্ৰব্লেম আছিলে যেনে ট্ৰেড লাইচেঞ্চ ফুড লাইচেঞ্চ আৰু আমি খুব চিন্তা কৰি আছিলোঁ আপোনালোকক যাতে আপোনালোকে ঘৰতে বহি আমাৰ ইয়াৰ বস্তুখিনি আপোনালোকে উপলব্ধ হয় তাৰ কাৰণে আমি এপছৰ কথা ভাবি আছিলোঁ আমাৰ ইতিমধ্যে এপছ আমাৰ সম্পূৰ্ণ হৈ গৈছে এপছত আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব আপোনালোকে ঘৰত বস্তু পাব ৰেট জেনুইন পাব যিটো আমাৰ টাউনত চলি থাকে মিউনিচিপালিটি ৰেট সেইটো ৰেটত আপোনালোকে বস্তু পাব আৰু এপছটো পাব প্লে ষ্ট'ৰ গুগলত প্লে ষ্ট'ৰত গ'লে আপোনালোকে আমাৰ এপছটো পাব এপছটোৰ নাম হৈছে প্ৰগতিশীল বজাৰ চ' ধন্যবাদ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে বহুত মানুহে এই ভিডিঅ'টো চাই তেখেতলোকে ঘৰতে আমাৰ বজাৰৰ সামগ্ৰীখিনি ক্ৰয় কৰিব পাৰে ধন্যবাদ